নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল বিদ্যালয় একত্ৰীকৰণ আৰু ব্যক্তিগত বিদ্যালয়ৰ মাচুল এই সকলো বিষয়ক লৈ শিক্ষামন্ত্ৰীৰ কিছু প্ৰতিক্ৰিয়া আহিছে আমি এটা এটা কৈ আপোনালোকক বিৱৰণী দিব বিচাৰিছো শিক্ষামন্ত্ৰী ৰনুজ পেগু ইতিমধ্যে পূৰ্বৰ টুইটাৰ বৰ্তমান এক্সত নিজৰ কথাখিনি ব্যক্ত কৰিছে আৰু তেওঁ ৰাজ্যপালক সাক্ষাৎ কৰিছে বিদ্যালয়ৰ একত্ৰীকৰণৰ এই বিষয়টোক লৈ ৰাজ্যপালক সাক্ষাৎ কৰিছে গৈ শিক্ষামন্ত্ৰীয়ে এটো আমাৰ শিক্ষা ক্ষেত্ৰ বুলি এখন আঁচনি চলি আছে আৰু এতিয়া আমাৰ শিক্ষা হেতু এপটো হোৱাৰ পাছত আমাৰ কোন বিদ্যালয়ত কিমান শিক্ষক শিক্ষয়িত্ৰী কিমান ছাত্ৰ ছাত্ৰী আছে তাৰো আমি বিতং তথ্য লাভ কৰাৰ পাছত আমি দেখিলোঁ যে আমাৰ প্ৰায় 12,000-11,000 সামথিং বিদ্যালয় আছে যি বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা 30তকৈ কম 30তকৈ কম হ'লে বিদ্যালয়ৰ সেই সংখ্যাটো আমাৰ কাৰণে বহনক্ষম নহয় এতেকে এই বিদ্যালয়সমূহৰ লোকেশ্যনসমূহ আমি আসাম স্পেস এপ্লিকেশ্যন যি সেন্টার আছে স্পেস এপ্লিকেশ্যন সেন্টারৰ তৰফৰ পৰা আমি বিদ্যালয়সমূহৰ জিপিএস লোকেশ্যনবিলাক চাই পেলে যিখিনি বিদ্যালয় ওচৰা ওচৰিকে আছে তাত আমাৰ শিক্ষা ক্ষেত্ৰ আঁচনিৰ অধীনত বিদ্যালয় একত্ৰীকৰণৰ কি সুবিধা আছে আমি সেইখিনি পৰীক্ষা কৰি চাইছোঁ আৰু যিটো ছাষ্টেইনেবল নাম্বাৰ অফ এনৰোলমেণ্ট বা বহনক্ষম ছাত্ৰ ছাত্ৰীৰ সংখ্যা নথকা বিদ্যালয়সমূহ আমি একত্ৰীকৰণ কৰাৰ কাৰণে পদক্ষেপ লৈছোঁ সমগ্ৰ কথাটো এনেধৰণৰ যিসমূহ বিদ্যালয়ত 30জনতকৈ অধিক ছাত্ৰ ছাত্ৰী নাই মানে 30জনতকৈ কম ছাত্ৰ ছাত্ৰী আছে সেইসমূহ বিদ্যালয় একত্ৰীকৰণৰ জৰিয়তে সাঙুৰি লোৱা হ'ব আৰু সেই একত্ৰীকৰণৰ জৰিয়তে যি ব্যৱস্থা গ্ৰহণ কৰা হৈছে তাৰ ফলত বহু বিদ্যালয়ত তলা ওলমিব সেইটো কথা এক প্ৰকাৰ নিশ্চিত এই সন্দৰ্ভত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিন্তু এতিয়া শিক্ষামন্ত্ৰী এই ক্ষেত্ৰত অধিক সৰফ হৈছে তেওঁ বিদ্যালয় একত্ৰীকৰণৰ প্ৰক্ৰিয়াটো অধিক আগবঢ়াব বিচাৰিছে আৰু হাতে কামে সকলোখিনি কৰা হ'ব য'ত 30জনতকৈ অধিক ছাত্ৰ ছাত্ৰী নাই আৰু 30জনতকৈ কম ছাত্ৰ ছাত্ৰীৰ বিদ্যালয়সমূহ এক প্ৰকাৰ বন্ধ হৈ পৰিব শিক্ষামন্ত্ৰীৰ এই ঘোষণাক লৈ বা এই শিক্ষামন্ত্ৰীৰ এই বিষয়টোক লৈ ৰাজ্যপালক সাক্ষাৎ কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া আহিছে যে এইখন হৈছে তেজ খোৱা চৰকাৰ এই তেজ খোৱা চৰকাৰখনে বাস্তৱিকতে জনসাধাৰণৰ কোনো কল্যাণ সাধন কৰিব পৰা নাই যিবোৰ সমস্যা চৰকাৰে অন্য প্ৰকাৰে সমাধান কৰিব পাৰে সেইবোৰ সমস্যাৰ প্ৰতি পৃথি দিছে সমান্তৰালভাৱে তেওঁলোকে চৰকাৰী বিদ্যালয় বা অসমীয়া মাধ্যমৰ বিদ্যালয় জীয়াই ৰখাৰ ক্ষেত্ৰত যেনেধৰণৰ সদিচ্ছা প্ৰকাশ কৰিব লাগিছিল তেনেধৰণৰ সদিচ্ছা প্ৰকাশ কৰা নাই যিটো অত্যন্ত দুৰ্ভাগ্যজনক এই মন্তব্য সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ তেওঁ বিস্ফোৰণ ঘটাই কৈছে যে এই চৰকাৰখন তেজ খোৱা চৰকাৰ কেৱল এটাই চাব ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে বিদ্যালয় বন্ধ কৰিব লাগে কিয় ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে এই কথা বতৰাবিলাক বাৰে বাৰে উনুকিয়াই দিয়াৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু ইয়াৰ মূল কাৰণ হৈছে যে বিদ্যালয়বিলাক এফালৰ পৰা বন্ধ কৰিব লাগে চি বি এছ ই আৰু আদৰ্শ বিদ্যালয় মডেল বিদ্যালয় এই গোটেই কনচেপ্টটো যিটো আনিছে আচলতে চি বি এছ ইৰ আৰ্হিত এই আৰ্হিটো কেনেকৈ প্ৰতিষ্ঠা কৰিব লাগে তাৰ কাৰণে উঠি পৰি লাগিছে আৰু এয়া মাতৃভাষাৰ বিৰুদ্ধে মাতৃভূমিৰ বিৰুদ্ধে আচলতে চৰকাৰৰ এটা হঠকাৰী সিদ্ধান্ত এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগে আৰু ৰাইজে এই গোটেই কথা বতৰাটো বিচাৰিছে স্বাভাৱিকতে এই মন্তব্য ৰাজনৈতিকভাৱে বিশেষ তাৎপৰ্য বহন কৰা মন্তব্য সঁচাকৈয়ে চৰকাৰে এই বিষয়বোৰৰ প্ৰতি ভালদৰে গুৰুত্ব দিয়া নাই নেকি যিখিনি চৰকাৰে সমাধান সূত্ৰ ইয়াৰ বাবে উলিয়াব পাৰে সেইখিনি চৰকাৰে কিয় উলিয়াবলৈ চেষ্টা কৰা নাই চৰকাৰৰ বিৰুদ্ধে পোনপটীয়া প্ৰশ্নবান নিক্ষেপ কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আৰু এই বিষয়টোত শিক্ষামন্ত্ৰীয়েও হয়তো স্পষ্টীকৰণ পৰৱৰ্তী সময়ত দিব কিন্তু যি সিদ্ধান্ত লোৱা হৈছে সেই সিদ্ধান্তৰ ফলত বহু ছাত্ৰ ছাত্ৰীয়ে বহু দূৰলৈকে এতিয়া তাত বাতি কাঢ়িব লাগিব বহু লোকৰ কাষৰ বিদ্যালয়খন বন্ধ হৈ যাব লগে লগে সেই বিদ্যালয়ৰ পৰা আন বিদ্যালয়ক তেওঁলোকক তাৰ পৰা ট্ৰেন্সফাৰ কৰি দিয়া হ'ব লগে লগে তেওঁলোকে আন বিদ্যালয়লৈ বহুদূৰ যাব লাগিব যাৰ ফলত তেওঁলোকৰ পঢ়াত ব্যাঘাত জনিব তেওঁলোকৰ পৰিৱেশ কিছু বেলেগ হ'ব পূৰ্বতকৈ যাৰ ফলত তেওঁলোকৰ মানসিকতাত প্ৰভাৱ পৰিব এই অভিযোগ বহু অভিভাৱকে উত্থাপন কৰিছে আনকি কণ কণ ছাত্ৰ ছাত্ৰীয়েও ইমান দূৰলৈকে নাযাওঁ বুলি কৈছে তাৰ মাজতে বিদ্যালয় একত্ৰীকৰণৰ এই সিদ্ধান্ত কেৱলমাত্ৰ ছাত্ৰ ছাত্ৰী কম হোৱাৰ বাবে বহু বিদ্যালয়ত শিক্ষক শিক্ষয়িত্ৰীও নাই যাৰ বাবে এনেধৰণৰ সিদ্ধান্ত ল'বলৈ চৰকাৰ বাধ্য হৈছে যাক বহুতে দুৰ্ভাগ্যজনক বুলি সমালোচনা কৰিছে আমি ভাষ্যবোৰ আপোনালোকৰ বাবে বাতৰিত ইতিমধ্যে আগবঢ়াই আছোঁ সমান্তৰালভাৱে আন এটা কথা যিহেতু ব্যক্তিগত বিদ্যালয়ৰ মাচুল সংগ্ৰহক লৈ প্ৰতিবাদ প্ৰতিক্ৰিয়া বহু দিনৰ পৰা চলি আছে আৰু সেই ক্ষেত্ৰতো শিক্ষামন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া সন্মুখলৈ আহিছে মাচুল হকে বিহকে ল'ব নোৱাৰিব মাচুল লোৱাৰ ক্ষেত্ৰত ফিজ ৰেগুলেটৰী যিখন বোৰ্ড আছে তেওঁলোকে চোৱা চিতা কৰিব অনাহকত মাচুল বৃদ্ধি কৰি কোনো ব্যক্তিগত বিদ্যালয় ল'ব নোৱাৰিব বুলি শিক্ষামন্ত্ৰীয়ে দাবী কৰিছে কিন্তু বাস্তৱ ক্ষেত্ৰত সেইটো হৈ আছে জানো সেইটো জনসাধাৰণলৈ এৰিছোঁ জনসাধাৰণে সেইটোক উত্তৰ দিব কাৰণ জনসাধাৰণ ভুক্তভোগী অভিভাৱকসকল ভুক্তভোগী তেওঁলোকে নিজৰ ছাত্ৰ ছাত্ৰীক বিদ্যালয়ত নামভৰ্তি কৰিবলৈ যাওঁতে কি পৰিৱেশৰ তেওঁলোক মুখামুখি হয় তেওঁলোকে ভালদৰে জানে সেইখিনি কথা আমাক জনাব পাৰে পৰৱৰ্তী সময়তো কিন্তু সেইখিনি কথা আমাৰ অসমৰ ৰাইজে ভালদৰে জানে শিক্ষাৰ নামত কিমান বেপাৰ চলি আছে কিন্তু শিক্ষামন্ত্ৰীয়ে কৈছে যে বিদ্যালয়ৰ উপাৰ্জন বৃদ্ধিৰ বাবে বা লাভ বৃদ্ধিৰ বাবে কোনো লোকে বিদ্যালয়ৰ মাচুল বঢ়াব নোৱাৰিব বিদ্যালয়ৰ মাচুল
কেবল মাত্ৰ এটা চৰ্তত বহাব পাৰিব ব্যক্তিগত বিদ্যালয়বোৰে, সেই চৰ্তটো হৈছে আন্তঃগাঁথনিৰ উন্নয়নৰ বাবদ। কিন্তু আমাৰ ইয়াতো বিদ্যালয় খোলাটোক ব্যৱসায় হিচাপে গণ্য কৰা হয়। বিদ্যালয় খুলিছোঁ মানে ব্যৱসায় কৰিছোঁ, আৰু শিক্ষাৰ নামত যিহেতু টেক্সৰ পৰিমাণ নাথাকে, টেক্সৰ পৰাও হাত সাৰিব পাৰি, সেয়েহে বিদ্যালয় খুলি লৈছোঁ। বিদ্যালয় খুলি আমি বহুখিনি ক্ষেত্ৰত আমাৰ ব্যৱসায় বিস্তাৰ কৰিবলৈ সক্ষম হৈছোঁ। বহুতে ইয়াক সেৱা বুলি নলয়, ইয়াক ব্যৱসায় বুলিয়ে লয়। এতিয়া শিক্ষামন্ত্ৰীয়ে এই ক্ষেত্ৰত কৈছে যে বিদ্যালয়ৰ লাভ বা উপাৰ্জনৰ বাবে মাচুল বৃদ্ধি কৰিব নোৱাৰিব, আন্তঃগাঁথনিৰ বাবেহে মাচুল বৃদ্ধি কৰিব পাৰিব। কিন্তু যিবোৰ বিদ্যালয়ৰ পৰ্যাপ্ত আন্তঃগাঁথনি আছে তেওঁলোকে কি ফিজ নপঢ়ায় নেকি, সেইটো এটা বৰ ডাঙৰ প্ৰশ্নবোধক চিন। ক'ৰবাত চৰকাৰখনে কথাবোৰ কয় কিবা এটা আৰু কামবোৰ কৰে কিবা এটা নেকি, এইবোৰ মই জনসাধাৰণলৈ এৰিছোঁ, চৰকাৰলৈ এৰিছোঁ। স্বাভাৱিকতে এই ক্ষেত্ৰত ক্ৰিয়া প্ৰতিক্ৰিয়া থাকিব। আমি সংবাদ মাধ্যম হিচাপে বাতৰিটো যিহেতু লাভ কৰিছোঁ, প্ৰতিক্ৰিয়াবোৰ যিহেতু লাভ কৰিছোঁ, আমাৰ সম্প্ৰচাৰ কৰাৰ দায়িত্ব, সেইখিনি আপোনালোকৰ বাবে সম্প্ৰচাৰ কৰিলোঁ। আশা কৰিছোঁ এই তথ্যখিনি আপোনালোকে পাই কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰিব। আৰু অধিক যদি তথ্য লাগে পৰৱৰ্তী সময়ত আমাৰ নিউজ18 অসম নৰ্থ ইষ্ট চাই থাকক, আমি সেইবোৰ আগবঢ়াই থাকিম। ধন্যবাদ।